নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো এই মুহূৰ্তৰ এক সাংচলিকৰ খবৰ ভণ্ড বাবাৰ পৰা সাৱধান হওক এইবাৰ মহানগৰীত বহিৰাজ্যৰ প্ৰবঞ্চকে জাল মেলিছে আৰু ইয়াৰ পিছতে মামনি মৈদামত বৰ্তমান উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে বহিৰাজ্যৰ পৰা ভণ্ড বাবা আহিছে আৰু আপোনাক পূজা পাতলৰ নামত আপোনাৰ পৰা কেনেকৈ ধন সৰলুকি কৰিব আপুনি গমেই নাপাব আ অলংকাৰ ধন লৈ উধাও হৈছে বুলি জানিব পৰা গৈছে এনেকুৱা ভণ্ড বাবা মহানগৰীৰ মামনি মৈদামৰ কুশল নগৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ভণ্ড বাবাৰ বাবে ৰাইজৰ ৰুখত পৰিছে বহিৰাজ্যৰ প্ৰবঞ্চক কেনেকৈ প্ৰবঞ্চনাৰ জাল মেলিছিল আপোনাৰ ঘৰত কিবা কালা জাদু আছে আপোনাৰ ঘৰত মই ভাল পূজা কৰিম বুলি কৈ আপোনাৰ ঘৰত সোমাব দুই প্ৰবঞ্চকে এগৰাকী মহিলাৰ পৰা কৌশলেৰে ধন লুটিছিল আ অলংকাৰ লুটিছে বুলি জানিব পৰা গৈছে ভণ্ড বাবাই কৰায়ত্ত কৰি ৰাইজে বৰ্তমান আৰক্ষীৰ হাতত গতাই দিছে এনেকুৱা ভণ্ড বাবা আপোনাৰ ওচৰলৈকো আহিব গতিকে সাৱধান হওক ভণ্ড বাবাৰ পৰা চানমৰি আৰক্ষীয়ে বৰ্তমান আটক কৰিছে দুগৰাকী ভণ্ড বাবাক এই দুই ভণ্ড বাবাই লুটপাট কৰিছে মহিলাৰ পৰা এমাহ পূৰ্বে পূজা দত্ত নামৰ মহিলাগৰাকীৰ পৰা ধন লুটিছিল অলংকাৰ লুটিছিল আৰু ইয়াৰ পাছত অন্য এগৰাকী মহিলাক টাৰ্গেট কৰিছিল পুনৰ কুশল নগৰত একেই কাইদাৰে ধন লুটিবলৈ আহোঁতে ধৰা পৰিল বপুৰাৰ দিন বেয়া আছিল আৰু সেইবাবে ধৰা পৰিছে এই ভণ্ড বাবাই এতিয়া আৰক্ষীৰ জিম্মাত প্ৰবঞ্চক ভণ্ড বাবাক চিনি পাই কৰায়ত্ত কৰিলে ৰাইজে উত্তম মধ্যম সোধাই আৰক্ষীৰ হাতত গতাই দিছে আৰু চানমাৰি আৰক্ষীয়ে বৰ্তমান জিম্মাত লৈছে ভণ্ড বাবাক ভণ্ড বাবাৰ বেগত কি কি ওলাইছে চাওক এনেধৰণৰ সামগ্ৰী যিবোৰ সামগ্ৰী আচলতে এজন পূজাৰীয়ে ব্যৱহাৰ নকৰে তেওঁলোক সঁচা অৰ্থত পূজাৰী নহয় পূজাৰীৰ ভেকচন ধৰিছে গেৰুৱা বসন পিন্ধিলে কোনো পূজাৰী হৈ নাযায় গেৰুৱা বসন পিন্ধিলে কোনো এগৰাকী সাধু হৈ নাযায় ভালদৰে চিনি পাব তেওঁ সঁচা অৰ্থত সাধু হয় তেওঁ সঁচা অৰ্থত সন্ন্যাসী হয় তেওঁ সঁচা অৰ্থত পূজাৰী হয় নে নহয় ভণ্ড বাবাৰ ৰুখত পৰিবলগীয়া হৈছে বহু মহিলা বহু আজলি মহিলাক তেওঁলোকে টাৰ্গেট কৰিছে গাঁৱে ভূঞে বিভিন্ন প্ৰান্তলৈ গৈছে প্ৰথমে গৈ ক'ব আপোনাৰ ঘৰত বাৰু অশান্তি হৈছে নেকি আপোনাৰ বাৰু আপোনাৰ স্বামীৰ লগত কিবা অশান্তি হৈছে নেকি আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা অশান্তি হৈছে নেকি আপোনাৰ ঘৰখনত থকা অশান্তি দূৰ কৰিম বুলি আপোনাক ভয়ভৰ দিব আৰু তাৰপিছতে ক'ব এভাগ পূজা পাতিব লাগিব পূজা পাতৰ নামত আপোনাক ক'ব যে অলপমান অলংকাৰ উলিয়াই আনক সেই অলংকাৰখিনি পূজা কৰি দিম ভাল হ'ব আৰু আপুনি যেতিয়া ভগৱানৰ নাম লৈ চকু মুদিব তেতিয়াই ভণ্ড বাবাই অলংকাৰখিনি থাপ মাৰি লৈ গুচি যাব এনেকুৱা ধৰণৰ এতিয়া ব্যৱসায় চলিছে এয়া ব্যৱসায় বুলিয়ে ক'ব লাগিব এয়া সঁচা অৰ্থত ডকাইতৰ ৰূপত এইবোৰ ভণ্ড বাবা এনেধৰণে গেৰুৱা বসন পিন্ধি এতিয়া ডকাইতি কৰিবলৈ আৰম্ভ কৰিছে বহিৰাজ্যৰ পৰা আহিছে এইবোৰ ভণ্ড বাবা আৰু মহানগৰীত ভণ্ড বাবাৰ জাল প্ৰবঞ্চক ভণ্ড বাবাক বৰ্তমান ধৰিছে ৰাইজে উত্তম মধ্যম সোধাই আৰক্ষীৰ হাতত গতাই দিছে তাৰ পাছৰ পৰিস্থিতি এয়া উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে এয়া বামুনী মৈদামৰ দৃশ্যাংশ আমি দেখিবলৈ পাইছে আৰু এইবোৰ ভণ্ড বাবাই বহু মহিলাক লুটপাট চলাইছে ইয়াৰ পাছত ধৰা পৰিছে এই ভণ্ড বাবা হাৰিয়ানাৰ পৰা আহিছিল বুলি জানিব পৰা গৈছে এইকেইজন বাবাৰ ৰূপী ভণ্ড মহানগৰীৰ বামুনী মৈদামৰ কুশল নগৰত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয় এই ঘটনাক কেন্দ্ৰ কৰি এনেকুৱা ভণ্ড বাবা আপোনাৰ ওচৰলৈকো আহিব পাৰে চিনি পাব জানি ল'ব আপোনাৰ চিনাকি পূজাৰী নহ'লে কাকো পূজা কৰিবলৈ ঘৰত সোমাবলৈ নিদিব বহু আজলি মহিলাই ঘৰখনত হোৱা অশান্তি দূৰ কৰোঁ বুলি পূজা এভাগ পাতিবলৈ চেষ্টা কৰে আৰু ভণ্ড বাবাই কোৱা মতে ধন উলিয়াই দিয়ে অলংকাৰ উলিয়াই দিয়ে আৰু সেই ভণ্ড বাবাই তাৰপিছতে ধন অলংকাৰ লৈ উধাও হয় আৰু এইবোৰ ভণ্ড বাবা বৰ্তমান সময়ত মহানগৰীৰ বুলিয়ে নহয় সমগ্ৰ অসমৰ অলিয়ে গলিয়ে ঘূৰিছে গতিকে প্ৰতিগৰাকী মহিলা সাৱধান হওক প্ৰতিগৰাকী অজলা মানুহ সাৱধান হওক এনেকুৱা ভণ্ড বাবাৰ জালত পৰি আপোনাৰ ঘৰত আশ্ৰয় নিদিব এনেকুৱা ভণ্ড বাবাৰ জালত পৰি কেতিয়াও পূজা নাপাতিব এনেকুৱা ভণ্ড বাবাৰ জালত পৰি ধন টকা পইচা অলংকাৰ কেতিয়াও উলিয়াই নিদিব এনেকুৱা ভণ্ড বাবাই এনেধৰণে টাৰ্গেট কৰিছে আজলি মহিলাসকলক যিসকলে ঘৰখনৰ অপায়মংগল দূৰ কৰিবলৈ পূজা এভাগ পাতিব খোজে আৰু এনেকুৱা ভণ্ড বাবাই আপোনাক এনেকুৱা বিশ্বাস দিয়াব এনেধৰণৰ কথা ক'ব যিবোৰ কথা ভগৱানেহে জানে কেনেকৈ জানিলে নিশ্চয় ভগৱান ৰূপী বাবা আহিছে বুলি আপুনি হয়তো ভাবি ল'ব কিন্তু তেওঁলোকৰ ট্ৰিক থাকে তেওঁলোকে যিখিনি কথা ক'ব সেইখিনি কথা তেওঁলোকে উমানত কয় বা ওচৰ চুবুৰীয়াৰ পৰা গম পাই পেলাই কয় আৰু তাৰ পাছতে এইবোৰ ভণ্ড বাবাই টাৰ্গেট কৰি আপোনাক লুটপাট কৰি গুচি যাব মহানগৰীত বহিৰাজ্যৰ এই প্ৰবঞ্চকৰ জাল শেহতীয়াকৈ ধৰা পৰিছে ভণ্ড বাবা বৰ্তমান আৰক্ষীৰ জালত পৰিছে এয়া চাওক বাবাৰূপী এই বাবাৰ কিন্তু চুলিও দীঘল নহয় দেখিবলৈ পাইছে আৰু এই ভণ্ড বাবা আহিছিল হাৰিয়ানাৰ পৰা বামুনী মৈদামত এই ভণ্ড বাবা ধৰা পৰিছে ৰাইজে উত্তম মধ্যম সোধাই আৰক্ষীৰ হাতত গতাই দিছে ভণ্ড বাবাক শিবাৰ বুলি ক'ব মাতিব আপোনাৰ কিবা দুখ চুখ হৈছে বা ল'ৰা ছোৱালী কিবা বেমাৰ চেমাৰ হৈ আছে বেমাৰ আজাৰ হ'লে মানুহ অলপ এনেও কমজুৰি থাকে মনত এই কিবা তাবিজ দিম বুলি কৈ দিয়ে তাৰপিছত অলপ বহি বহি পানী খাব পানী খোৱাৰ পিছত আকৌ ক'ব আপোনাৰ ঘৰত কিবা বস্তু আছে নেকি বস্তুবোৰ ডবল কৰি দিম বুলি কয়
মাতিলে তারপর ইহতে ডবল করে দিন করে হন্ডুপ ইহতে টাকা পয়সা লই কেন ইহতে পলাই যায় আজি ইহতে ধরা পড়ল ইয়াতে সেম কেসত এনেক একটা ধরা পড়লে ধরা পড়াতে আমি ধরিল ধরে আমি যেটা সুধিল সুধাতে তখন লোকে এটা কথা কল যে ইহতে ফরিদাবাদের পর আইসে প্রথম ইহতে এড্রেস তো ভুল দিয়ে এটা এড্রেস লড়া এটা এড্রেস দিয়ে তখন শিষ্য বলে কেছে তখন আরো একটা বেলেগ এড্রেস দিয়ে এজন কো হরিয়ান এজন কো ফরিয়াবাদ তারপর যেটা আমি ইহতে ভালদরে বিচারাগার করার পিছত ইহতে আমাক আহি কেনে কলে যে আমি ইহতে ফুড়ি আইছিল ফুড়ি আহি কেনে এনেকে আহো তারপর যেটা আমি জোর করে ধরাতে ইহতে স্বীকার করছে দে হয় এইটো হয়েছিল কিন্তু আমি নয় বেলেগ হব পারে কিন্তু তখন ইহতে নিজের তো নকয় ইহতে বেলেগ কিন্তু হব পারে লগরিয়া কিন্তু হব পারে তখন লগর প্রথম কথা আধার কার্ড লগতে আধার কার্ড নাই প্যান কার্ড নাই ঠিক আছে যোনটো আছে তখন ডুপ্লিকেট ডুপ্লিকেট হয় ইহতর আর ইতা আর তখন মই এটা সুধিছো আপনি হিন্দু না মুসলিম মই কৈছো হিন্দু তুমি কৈছো আপনি যদি হিন্দু হয় আপনি গায়ত্রী মন্ত্রটো কৈ দিও আমি ডাকি একো বিচাৰ নাই গায়ত্রী মন্ত্র আজিকালি কোনো লৰা ছোৱালী জানে মই গায়ত্রী মন্ত্রটো আপনি একবার কৈ দিও কিন্তু গায়ত্রী মন্ত্রে সি গাই দিব নোৱাৰিলে তেখেতে খালি এটাই ওয়ার্ডে কৈছে মই শিব আপনি খালি সুধিব পাৰে মই কথা নাই তেখেতে খালি এবাৰ সুধক যে আপনি গায়ত্রী মন্ত্র জানে না তেখেত হিন্দু মানুহ গায়ত্রী মন্ত্র কৈছে জানিব আপনি কৈছে তেখেত মুসলিম হয় আর তেখেত ইয়াতে একটা বিজনেস করে আছে সেটা সব এনে কাম করা মানুষ হয় দেখলে কম পায় হাতটা কাটা কম করা মানুষ হয় কিন্তু ইয়াতে আজি এইবার করি কেন আমার মানুষ ঠকাই আছে হিন্দু মানুষ ঠকাই আছে আর হিন্দু মানুষ বদনাম করেছে ধর্মটুক লাগে ইয়াতে বদনাম করে আছে ঘটনাটো কি হয়েছিল মানে সেদিন এখন আছিল অম্বাবাসী মেলা আছিলে অম্বাবাসী মেলা যে এসপ্তাহ হয়েছে এসপ্তাহ পিছতে সাধু বাবাজন আহিছে আহার পিছত মোক কৈছে কি বাইদেউ মা মা কৈছে ও মা এগিলাস পানি দিও এনেকে কৈছে তেতিয়া আমার পানি এগিলাস দিলো দিয়ার পিছত পানি এগিলাস খালে খাই মুখখন অখালিলে অখালিলে গোটেইখিনি খালে খাই লাস্টৰ পানীখিনি এতে এখন জংলা আছিলে জংলাখনৰ পৰা এটা বাটি ওলাইছে বাটিটো এনেকে অকলাই কেনে পানীটো পেলাই দিছে পেলাই দিওঁতে গাখীৰ ওলাইছে তাৰ পিছত তলৰ পৰা মাটি লৈছে মাটি লৈ মোৰ হাতত দিছে মোক পাঁচশ জাগাই যাব দিছে ঘৰৰ ভিতৰত গলো তাৰ পিছত এটা মুক্তা ওলাইছে হা তাৰ পিছত মোক কৈছে আপুনি কোন ভগৱানক ভাল পায় তেতিয়া মই কৈছো মই ভগৱানক কৃষ্ণকে ভাল পাওঁ তেতিয়া সি কি কৰিছে এটা এক টকা পইচা দিছে মোক হাতত এক টকা দি কেনে তেতিয়া মোক মোক আৰু পাঁচশ জাগাই যাব দিছে পাঁচশ জাগাই গেলো আগৰ যাৰ পিছত এটা পিতলৰ এটা ইমানখিনি টকা ওলাইছে সেইটো কৃষ্ণৰ এটা হেৰি আছে ছবি নিচিনা আছে তাৰপিছত কৈছে কি বাইদেউ মা আপুনি সঁচা কথা ক'ব নহ'লে আপুনি পংগু হৈ যাব এনেকে দেখাই দিছে মোক আচ্ছা মইতো ভয় খাই গ'লো কৈছে আপোনাৰ গিৰিয়েক আছে নেকি মই নাই মোৰ মতাটো মৰিছে ল'ৰা এটা আছে ল'ৰাটো অলপমান ওলাই গৈছে এনেকে কৈছে তাৰপিছত কৈছে কি আপুনি সঁচা কথা ক'ব আপোনাৰ সোণৰ বস্তু কি আছে মই কৈছো আছে মোৰ চেইনটো আছে গলত আৰু কাণফুলিটো আছে এনেকে ক'লো মোক ওলাই দিয়ক মই আপোনাৰ ডাবল হৈ যাব এনেকে কৈছে দুটা হব এনেকে কলে মই ওলাই দিলো তাৰপিছতে টকা কিমান আছে মোৰ টকাৰ কথা কওঁতে মাথাটো গৰম উঠিলে কৈছো টকা মোৰ জীয়াই নাথাকক কিয় লাগে বুলি কৈছো চিনিতো নাপাওঁ তাৰ আপুনি মিছা কথা কলে পংগু হব এনেকে কলো তেতিয়া মোৰ বিশ হাজাৰ টকা এটা আছিলে বিশ হাজাৰ টকাটো ওলাই দিলো তেতিয়া সি কি কৰিলে কাপোৰত বান্ধিলে বান্ধি কেনে মোক গড্ৰেছত সোমাই থৈ দিব দিছে পিছদিনাখন ৰাতিপুৱা দহটা বজাত খুলিব দিছে ফুলতে এই বস্তুখিনি পাইছো এই বস্তুখিনি ফুলতে এই বস্তুখিনি পাইছো এই বস্তুখিনি পাইছো একো নাই টকাও নাই সোণাও নাই একো নাই কাপোৰ কানি একো নাই টকা বিশ হাজাৰ নিছে সোণৰ চেইন এডাল নিছে কাণফুলি মোটামুটি এক লাখৰ ওপৰে হব একো দিয়া নাই মই তাক বিচাৰি আছিলো আজি মই পাইছো আজি সি মই কালিবাৰীত পাইছো কালিবাৰীত পাই মই তাক ধৰি লৈ আহিছো এইজনক মই চিনি নাপাওঁ এজন মতাটোক দুইজন আহিছে বাপেক পুতেক বুলি কৈছিল বাপেক পুতেক বুলি কৈছিল দুইজন আহিছে আজি